আপোনালোকক সকলোকে স্বাগতম জানাইছোঁ আজিৰ দিনটো ব্লগটোলৈ। আজি ব্লগটো একদম চাহ বনোৱাৰ পৰা আৰম্ভ কৰিছোঁ। আজিৰ দিনটো কি কি কৰোঁ কি কি নকৰোঁ সকলোবোৰ চাই থাকিব। আজিৰ পৰা লাল চাহ খাইছোঁ। প্ৰায়ভাগেই কমেণ্ট কৰি কৰি কৈছে যে আপুনি লাল চাহ খাব, ৰাতিপুৱাই গাখীৰ চাহ খোৱাটো ভাল নহয়। সেইকাৰণে ভাবিছোঁ আজিৰ পৰা লাল চাহ খাবলৈ আৰম্ভ কৰিছোঁ আৰু। এইয়া চাওক লাল চাহ লৈছোঁ, ৰসগোল্লা আৰু লাডু এটা লৈ লৈছোঁ। ফুলখিনি লেতেৰা হৈ আছে, চফা কৰি দিওঁ পানীত। এইবিলাক গোটেই পাতত ধূলি। আহি পিনি এতিয়া ভাত বনাওঁ। আজি ভাত কি বনাম আপোনালোকে চাই থাকিব। এইফালে চব্জিখিনি কাটি লওঁ। প্ৰথমতে মটৰ, আলু আৰু জাতিলাও দি দিছোঁ তিনিডোখৰ এনেকৈ, আৰু বিলাহী এটা দি দিম। এইখন হৈছে আমাৰ শৰাইঘাটৰ দলং, দিছে পুখুৰীত পানী নাইকিয়াই হ'লগৈ। ঘৰ চৰ মচিবলগীয়া হৈছে গাঁও। পানীকণ চফায়ে বাৰু। অকণমান ধনিয়া পাউডাৰ দি দিছোঁ। মান ধনিয়া পাত দি দিছোঁ। মটৰখিনি হ'লগৈ। এতিয়া পাতিছোঁ ভাত। ভাতখিনি বনাই আছোঁ। ভাত বনাওঁতে কিমান দেৰি হয়গৈ চাওকচোন বা। ভাত মানে বনাই বনাই সদায় আমনি লাগে নাই বাৰু কওকচোন। আমাৰ ইমান ডাঙৰ ভূঁয়ে ভাত শাক বনাই মেলি ঘৰৰ কাম বন কৰি পিনিয়ে দিনটো কিমানখিনি কাম কৰিব লাগে। তাতে আকৌ আজিকালি ধৰক টিকলি টিকলি সৰু সৰু ল'ৰা ছোৱালীবোৰ কিমান বিয়া হৈছে দেখিছেনে বাৰু। আৰু চৰকাৰে এতিয়া ধৰক সেই সৰুতে সৰুতে বিয়া হোৱা ল'ৰা ছোৱালীখিনিক ধৰিছে। ধৰি পিনি এটা কথা ভালেই কৰিছে বুলিয়ে ক'ব লাগিব। আৰু যিটো বয়সত ধৰক ল'ৰা ছোৱালীখিনিয়ে পঢ়িব লাগিছিলে সেইটো বয়সতে তেহেঁতি বিয়া হৈ গৈছে চাওকচোন। আমি ডাঙৰ মানুহে ভাত শাকখিনি বনাবলৈকে ইমান কষ্ট, ঘৰৰ কাম বন কৰি মেলি, আৰু এজনী সৰু ছোৱালীয়ে বিয়া হোৱাৰ লগে ঘৰখনৰ কিমানখিনি দায়িত্ব পালন কৰিব লাগে। তাইওতো বোৱাৰীয়ে হ'ব, ঘৰখনৰ কামখিনি কৰিবই লাগিব ৰাতিপুৱাৰ পৰা গধূলিলৈকে। আৰু সেইখিনি কথাকে বুজি নাপায়। কিন্তু এতিয়া হয় বাৰু ল'ৰা ছোৱালীখিনি অকণমান কষ্ট হৈছে বাৰু, ল'ৰাবোৰক ধৰি ধৰি লৈ গৈছে পুলিচলৈ। কিন্তু এবাৰ শিক্ষা দিলেহে পিছৰ পৰা যাতে পিছৰ চামৰখিনিয়ে সেইটো কাম কৰিবলৈ নাপায়। এতিয়া ল'ৰা ছোৱালীবোৰক মাক বাপেকে পঢ়িব বুলি মোবাইল কিনি দিছে, আৰু মোবাইলত তেহেঁতি মনে মনে ধৰক ছোৱালীত কথা পাতি আছে, মেলিছে বা কথা পাতিছে, হেৰি কৰিছে, একো নাই বাৰু। আৰু তেহেঁতি যে সেইটো বয়সতে যিটো বয়সত পঢ়িব লাগে সেইটো বয়সত তেহেঁতি মানে ধৰক বিয়া পাতি ঘৰলৈ লৈ আহিছে। এতিয়াতো আৰু ভয় কৰিব ল'ৰা ছোৱালীবোৰে, এতিয়াতো বিয়া পাতিব নোৱাৰিম, জেললৈ যাম। কিন্তু চৰকাৰে সেইটো ক্ষেত্ৰত ভালেই কৈছে বুলিয়ে ক'ব লাগিব। আপোনালোকে কিভাৱে ক'ব ন, মই কিন্তু ভালেই কৈছে বুলি ক'ব লাগিব। কথাখিনি কেনেকুৱা লাগিলে বাৰু ক'ব আপোনালোকে।
বাল্য বিবাহটো এতিয়াৰ পৰা ৰোধ কৰা নহয় নহয় এইটো বহুত যুগ আগৰ পৰাই ৰোধ কৰিছিলে এইটো, কিন্তু এইবোৰ নিয়মবোৰ নমনা হ'ল আজিকালি। এতিয়াবোৰ নিয়মবোৰ আকৌ প্ৰচলন হৈছে, তেতিয়াৰ পৰা ভয় কৰিব ল'ৰা ছোৱালী হোৱে, বিয়াৰ কথা চিন্তা মগজত নোসোমাব, এতিয়া পঢ়া শুনা কৰিব, নপঢ়ি নুশুনি কি কৰি খাব বাৰু ল'ৰা ছোৱালী হোৱে, সেইটো কথাও বুজি নোপোৱা নাপায় আজিকালি। এয়া ভাত হৈছেগৈ অলপ অলপকৈ, দেখিছে আৰু মটৰ ঘুগনি আৰু এনেকৈ খাওঁ ভাত আজি আৰু। তেন্তে ভাতটো খাই লওঁ, সব সময়তে তামোল নাখাওঁ বাৰু, অকল ভাত খাই উঠি দিনতহে এখন খাওঁ। ভাতকেইটা খাই পিনে তামোল এখন খাই পিনে যিটো শান্তি লাগে নহয় নক'ব, আপোনালোকৰ তেনেকুৱা লাগে নহয়, কিন্তু ভাত খাই উঠি তামোল এখন লাগে। সব সময়তে তামোল নাখাওঁ বাৰু, অকল এখনে খাওঁ ভাত খাই উঠি দিনত এখনে খাওঁ। হৈ গ'ল আৰু শাৰী আহি পিনি এতিয়া অকণমান বহিছোঁ, বহুতখিনি শাৰিব লাগে, বাঁহ ভাত পৰিলে আৰু কিমান পৰে, ফাগুনৰ পচোৱা আগতীয়াকৈ আহিলে নহয় আমাৰ পশ্চিম গাঁৱলৈ, সেইকাৰণে মানে এতিয়া পৰা পাত পৰিবলৈ আৰম্ভ হ'লে আৰু একদিন ৰেষ্ট নাই, আগবেলা পিছবেলা চোতাল হোৱাই কাম কৰিয়ে থাকিব লাগে, পাঁ পাত এই সাৰোঁ এই পৰে তেনেকুৱা নিচিনা হৈ আছে। এই ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, আজি ব্লগটো ইমানতে সামৰিছোঁ। আপোনালোকে ভিডিঅ'বোৰ বাৰু কেনেকুৱা পাইছে চাই পিনি, ভিডিঅ'বোৰ মানে কিনো দিম আৰু, ঘৰৰ সাধাৰণ সাধাৰণ পৰিৱেশত থকা মানুহ আমি, গাঁৱৰ পৰিৱেশত থকা মানুহ, সহজ সৰল জীৱন এইখিনিকে আপোনালোকক দেখুৱাম। আমি ধৰক বহুত ডাঙৰ চেলিব্ৰিটি নহয় আপোনালোকক ধুনীয়া ধুনীয়া মানে কিবাকিবি দেখুৱাবলৈ, এইভাগে চাই চাব, আপোনালোকে চাই পিনি মৰম দিব, আপোনালোকৰ মিতিৰ মানুহবোৰক ক'ব, লগৰ বন্ধু বান্ধৱীক ক'ব মোৰ ভিডিঅ'বোৰ চাবলৈ, চাই পিনি কেনেকুৱা লাগে ক'ব তেওঁলোকক, তেওঁলোককো ক'ব ছাবস্ক্ৰাইব কৰি দিবলৈ, ছাবস্ক্ৰাইব কৰি দিব আৰু, কৈয়ে থাকিম আৰু, যেতিয়ালৈকে ছাবস্ক্ৰাইব নকৰে কৈয়ে থাকিম আৰু, সেইটো এটা নিয়মে। যেতিয়া ভোক লাগিব ন মানুহৰ, ভোক লাগিলেতো ৰান্ধনীক ক'ব লাগিব মোৰ ভোক লাগিছে ভাতটো দে, তেতিয়া ৰান্ধনীয়ে দিব, ভোক নালাগিলেতো কোনেও ভাত নিদিয়ে। ঠিক তেনেদৰে মোকো ছাবস্ক্ৰাইবৰ প্ৰয়োজন, সেইকাৰণে আপোনালোকক কৈছোঁ, আপোনালোকে মোৰ ছাবস্ক্ৰাইবাৰ হয়, সেইকাৰণে ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে। আৰু কিনো ক'ম আৰু, সামৰিছোঁ, কাইলৈ লগ পাম অন্য এটা নতুন ব্লগত, বাই বাই।